সুহানা চুলিবিলাক বহুত ৰাফ অলপ স্পা কৰি দি আছোঁ চুলিবিলাক স্পা কৰি অলপ কাটি দিম তলফালে ঘৰতে স্পা ক্ৰীম আছে ক্ৰীম দিয়ে স্পা কৰি দি আছোঁ স্পা কৰি ঘৰৰো কাম আছে অলপ ৰাতিপুৱাৰ কামখিনি এনে কৰি চৰি পিছত গা পা ধুই ল'লোঁ নমাজ পঢ়ি ৰেষ্ট লৈ পিনে আৰু ৰন্ধাও আছে ইফতাৰী ৰন্ধা আছে ৰান্ধিব লাগিব স্পা কৰাৰ পিছত ৰিজাল্ট আনিছোঁ কেনেকুৱা লাগিছে আপোনালোকে জনাব কমেণ্টত আৰু এইখিনি হ'ল ফ্ৰুটছ মানে ডেইলি ইফতাৰ কৰাৰ পিছত ফ্ৰুটছ বাচি যায় নহয় এইবিলাক ফ্ৰিজত ৰাখি দিছিলোঁ আজি এইখিনি গোটেই মিলাই পেলাই জুচ বনাই দিম চবে খাবও নোখোজে ফ্ৰুটছ ডেইলি ডেইলি মানে আজি চব ফ্ৰুটছখিনি কাটি জুচ বনাই দিম ডেইলি বাচে আৰু কিবা না কিবা ফ্ৰুটছ হওক যি হওক চব বাচি যায় ইমান ধুনীয়া কালাৰটো আহিছে বেবি পিংক কালাৰৰ নিচিনা খাব বহুত টেষ্টি হৈছে বহুত ভাল লাগিছে খাই চবে খাইছে বাচি যায় ফ্ৰিজত থৈছোঁ মই ডেইলি ফ্ৰুটছ তিনি চাৰিদিনৰ ফ্ৰুটছবিলাক ফ্ৰিজত থৈ দিছোঁ সেইবিলাক আজি ফ্ৰিজ ফ্ৰিজ কৰি কাটি গোটেইখিনি মিক্স কৰি জুচ বনাই আছোঁ ইমান দাম ফ্ৰুটছবিলাকতো পেলাই দিব নোৱাৰি বেয়া হোৱা নাই ফ্ৰিজতে আছিলে সেইকাৰণে জুচ বনাই পেলালোঁ